ইয়াক কোনো কংগ্ৰেছে কৰিব নোৱাৰিব, ইয়াক কোনো বিজেপি কৰিব নোৱাৰিব, ইয়াক কোনো এজিপি কৰিব নোৱাৰিব। এইখন বিজেপি কংগ্ৰেছ এজিপিৰ সভা নহয়। আপোনালোকে যদি সেই আধ্যাত্মিক চেতনাৰে ইয়াত কাম কাজ কৰিব বিচাৰিছে, কথা ক'ব পাৰি বিচাৰিছে, বা ইয়াত যদি তেনেকুৱা বাণী বিলাব বিচাৰিছে, আপোনালোকে তেনেকুৱা কথা কোৱা মানুহক মাতক। ইয়াত কোনোবাই ৰাজনৈতিক স্বাৰ্থ সিদ্ধি কৰিব, কংগ্ৰেছে আহি ইয়াত কংগ্ৰেছৰ জয়গান গাব, বিজেপি আহি বিজেপিৰ জয়গান গাব, এজিপি আহি এজিপিৰ জয়গান গাব, হ'ব নোৱাৰে। আৰু মই আপোনালোকক খোলাকে কওঁ, যদি আপোনালোকৰ তেনেকুৱা মানুহ আহি ইয়াত যদি তেনেকুৱা কথাই ক'ব লাগে আৰু সেইসোপা কথা শুনি যদি আপোনালোকে হাত চাপৰি মাৰে, তেনেহ'লে মোৰ নিচিনা মানুহক আপোনালোকে ইয়ালৈ আমন্ত্ৰণ নকৰিব। স্পষ্ট কথা মই কিয় কৈছো, ইয়াত এতিয়া আপোনালোক বিজেপিৰ মানুহ আছে, আপোনালোকে বেয়া নাপাব মই কোৱাৰ কাৰণে। মই খুব খোলাখুলিকৈ কথা কওঁ আৰু মই ক'বলৈ ভয়ো নকৰোঁ, আৰু কাকো মোৰ তেল মৰাৰ বা কোনো তোষামোদ কৰাৰ কোনো প্ৰয়োজন নাই। বিধায়কগৰাকীয়ে ইয়াত যিখিনি কথা ক'লে, তেওঁ কথা আৰু কামৰ মাজতো পাৰ্থক্য আছে, মইতো গম পাম। ইয়াত আজি আপোনালোকৰ দুপৰীয়াৰ যিসাঁজ ভাত তেখেতে দিয়াৰ কথা আছিল, কিয় তেখেতে কিয় দুপৰীয়া 12 বজালৈকে ফোন অফ কৰি থলে, কিয় অফ কৰি থৈছিল, কিয় আপোনালোকৰ আজি ভাত সাজ তেখেতে নিদিলে? কথা আৰু কামৰ মাজত সাদৃশ্য থাকিব লাগিব। মানুহক ক'ব বেলেগকে, কৰিব বেলেগকে, এনেকে হ'ব নোৱাৰে, হ'ব নোৱাৰে। আৰু আপোনালোক ছখন, তেখেতে কৈ গৈছে যে ছখন জিলাৰ মানুহ ইয়ালৈ আহিছে, ৱাহ, ছখন জিলাৰ মানুহ যদি আমাৰ লখিমপুৰ জিলালৈ আহিছে, আমাৰ বিহপুৰীয়া সমষ্টিলৈ আহিছে, তেওঁলোক আমাৰ কাৰণে কি অতিথি? অতিথি কি? অতিথি ভৱ ভগৱান, আমি কি বুলি গণ্য কৰোঁ? অতিথিক আমি ভগৱানৰ ঘৰত ৰাখোঁ আৰু কথা কম বেলেগকে, এইটো হ'ব নোৱাৰে। সেয়া ভূপেন বৰাই হওক, সেয়া অমৰু ভূঞাই হওক, সেয়া দেৱানন্দ হাজৰিকাই হওক, আন কোনোবা এক্স ৱাই জেড যোনেই নহওক,